মাইনা এবাৰ তোমাক কি লাগিব কোৱা মই তোমাক সকলো বস্তু কিনি আনি দিম বা দেউতা এবাৰ আপুনি কত ইমান পইচা পালেহে আরে তুমি চিন্তা করব নালাগে নহয় মই তোমার দেউতারা হয় গতিকে মই তোমাক কিবা কিবি বস্তু আনি দিব লাগিব ন তুমি সেইবোৰ চিন্তা নকৰিবা তুমি মুখতে মোক লিষ্টখন দিয়া মই তোমাক সকলো বস্তু আনি দিম হয় নেকি হ'ব দে দেউতা মই লিষ্টখন আনি দিম তুমি মোক বস্তুখিনি আনি দিবা মই এতিয়া ৰুমলৈ যাম লিষ্টখন বনাই লওঁ গৈ যোৱা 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 মহাজন আমি হৈছো সন্ত্রাসবাদী মাকা সন্ত্রাসবাদী আরে স্যার ই দেখুন বেহুশ হয়ে পড়ে গেল কি হবো বাৰু এতিয়া দাবি দি দিয়ক আৰু ইয়াক ডিমান্ডটো কৰি দিয়ক আৰু মহাজন অ মহাজন যদিহে আপুনি জীয়াই থাকিম বুলি ভাবিছে এনেদৰে খাই বৈ জীয়াই থাকিব বিচাৰিছে বাচি থাকিব বিচাৰিছে তেনেহ'লে আমাক আপুনি 2,00,000 টকা দিব লাগিব এইটো আমি আপোনাক দাবী কৰিছো হে এইবিলাক কোনো হেফে নাই আৰু দুদিনৰ পাছত আমি আপোনাৰ ঘৰলৈ ৰাতি 12 বজাত আহিম আপুনি পইচাখিনি ৰেডি কৰি থ'ব আৰু যদি তেতিয়াই আপুনি পইচাখিনি ৰেডি কৰিব নোৱাৰে তেনেহ'লে আপুনি চিধাই স্বৰ্গত নে পাতলত পাবগৈ গুলী মাৰি দিম কিন্তু এটা কথা পুলিচে যাতে এই কথাটো কেতিয়াও গম পাব নহ'ব যদিহে গম পায় নহয় পুলিচ আৰু আপুনি দুয়োটাও যাব অ' মাই গড হ'ব এইবিলাক মাই গড ফাই গড আমি বুজি নাপাওঁ মুঠতে আপুনি পইচা ৰেডি কৰিব আমি দুদিনৰ পাছত ৰাতি 12 বজাত আহি আছো বলক ছাৰ অঁ মাকা যেনে তেনে 2,00,000 টকা পাইছিলোহে এতিয়া 2,00,000 টকা দি দিব লাগিব চেচ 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 সেইকাৰণে মানুহে কয় অসৎ পথেৰে টকা উপাৰ্জন কৰিলে সেই টকা বেছিদিন নিদিয়ে বুলি এতিয়া প্ৰমাণ পালোনে এ ছাৰ দোকানত কোনো মানুহ চানুহ নাইহে ভিতৰত মালিকে আছে নিচিনা লাগিছে আহি যাওক আৰু ঠিক আছে গৈ আছো এই দোকানৰ মালিকক মাত দোকানৰ মালিকক মাত অঁ মালিক অ মালিক এফালে লৈ আহ অ' আচ্ছা আপোনালোক আহিছে এ বহক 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 কি খাব কি খাব হা চাহ খাব না কি খাব কি খাব পকৰি খাব না জেলপি খাব না চিংৰা খাব না বহক বহক মাক ই বেছি লেবেলটো দিছেহে এ এ মালিক এ মালিক আমি ইয়াত বহিব অহা নাই আমি এটা বেলেগ কামত আহিছোঁ আৰে মই হৈছোঁ চাহৰ দোকানী আৰু আপোনালোকক দেখোন মই আগতে দেখা পোৱা নাই গতিকে আপোনালোকেতো মোৰ লগত কি কাম থাকিব পাৰে নিশ্চয় আপোনালোক কাষ্টমাৰে হয় গতিকে চাহৰ দোকানত আপোনাৰ চাহ খাব আহিছে এ বহি লওক চোন আগতে বহি লওক বহি লওক মাক তোৰ লেবেলটো কিন্তু অলপ বেছি হৈছে দেই আমি হৈছোঁ সন্ত্ৰাসবাদী আপোনালোকে জমনি কৰিবলৈ মানুহ বিচাৰি নেপালে দেই আপোনালোক যদি সঁচাকৈ সন্ত্ৰাসবাদী হয় তেনেহ'লে আপোনালোকৰ বন্ধু কোৱা এটা পেষ্টো দেখাকচোন আপোনালোকে মোক মানে ই আমাক সন্ত্ৰাসবাদী বুলি বিশ্বাসেই কৰা নাই ৰক ৰক তই গম পাবি হে মানে আপোনালোক সঁচাকৈ সন্ত্ৰাসবাদী এতিয়া তোৰ বিশ্বাস হ'লনে অঁ অঁ মোৰ বিশ্বাস হৈছে কি কাম আছিলে কওকচোন কি কওকচোন কওকচোন ছাৰ কি কাম আছিলে মোৰ লগত শুন তই আমাক 50,000 টকা দিব লাগিব কাইলৈ ৰাতি 1 বজাত আমি আহি আছো তই পইচাখিনি উলিয়াই দোকানত ৰখি থাকিবি কিন্তু এটা কথা পুলিচক কিন্তু কেতিয়াও ক'ব নহ'ব কথাষাৰ যদি ক নহয় একেবাৰে দিছো হিপাৰত পাবিগৈ বুজিছ অঁ ছাৰ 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 মই বুজি পাইছোঁ হ'ব দিয়ক ছাৰ মাক লেবেল বিজি আৰ বলক ছাৰ বলক ছাৰ অঁ আহ আহ মাকা দিনে ৰাতিয়ে কষ্ট কৰি 50-60,000 টকা গোটাইছোহে এতিয়া আকৌ সিহঁতক দি দিব লাগে এই সন্ত্ৰাসবাদীকেইটা কৈছোঁ নহয় কোনোবা মাৰি পেলাই হ'লে ভাল আছিলে দেই বা ছাৰ আমাৰ দেখোন সন্ত্ৰাসবাদী নামত বহুত পইচা আহিছে ছাৰ আমাৰ বহুত প্ৰফিট হৈছে দেখোন আৰে প্ৰফিটৰ কাম কৰিলে প্ৰফিট হ'বই ন লাভ হ'বই ন এইবিলাক আৰু কি চিন্তা কৰিব লাগে কিন্তু এটা কথা দেই কাকো এইবিলাক কথা কিন্তু ক'ব নহ'ব কোনেও মুখৰ পৰা যাতে এটা শব্দ ওলাব নহ'ব সন্ত্ৰাসবাদী শব্দ আমাৰ মুখৰ পৰা হ'ব ছাৰ আপুনি একো চিন্তাই নকৰিব ছাৰ এটা কথা কওকচোন আপুনি চাকৰিও কৰে আৰু এইফালে সন্ত্ৰাসবাদী নামত টকাই টকা ছাৰ আপুনি কি কৰিছেনো টকাখিনি কওকচোন এইবিলাক কথা বাদ দে তহঁতে এইবিলাক জানিব নালাগে কাইলৈ এটা বহুত ডাঙৰ অপাৰেশ্যন আছে আমি তালৈ যাব লাগিব তহঁতে ৰেডি হৈ থাকিবি হা হয় নেকি ছাৰ কাইলৈ মই যাব নাপাম যে মোৰ বিশেষ এটা কাম আছে হয় নেকি ঠিক আছে তই নহ'লেও আমি দুটাই যাম কিন্তু বহুত ডাঙৰ অপাৰেশ্যন 1 কোটিমান তাত আমি দাবী কৰিব পাৰিম বুজিছ কি ছাৰ ইমানকৈ 1 কোটি টকা
আচৰিত হ'ব নালাগে, 1 কোটি টকাহে। বল এতিয়া যাওঁ, কোনোবাই যদি মানুহে শুনি পায় নহয় তেতিয়াহ'লে কথাটো বেয়া হৈ যাব, গতিকে বল বল শুই থাকোগে এতিয়া। অঁ ছাৰ, বলক বলক বলক। আমি হৈছো সন্ত্ৰাসবাদী, আমি আপোনালোকৰ পৰা ধন দাবী কৰিবৰ কাৰণে আহিছো। 1 কোটি টকা দিব লাগিব, 1 কোটি। Yes, 1 কোটি টকা। যদিহে নিদিয়ে তেনেহ'লে ডিচিউ একেবাৰে হিপাৰত পাবগে। কাইলৈ ৰাতি 2টা বজাত আহি আছো। আৰু দুদিনমান টাইম দিয়ক আমাক, আমি 1 কোটি টকা ইমানকে ইমান সোনকালে আমি ক'ত পাম? আপোনাৰ স্বামীয়ে চাকৰি নকৰে জানো? কৰাটোতো কৰে। তেনেহ'লে কিহৰ চিন্তা, 1 কোটি টকাহে। এটা কথা মনত ৰাখিব, পুলিচক যদি কেনেবাকে আপোনালোকে জনাই নহয় বিপদ কিন্তু আপোনালোকৰে হ'ব। ছাৰ বলক। অঁ বল। মা এতিয়া কি হ'ব, আমি দেউতাক ক'ম নাই বাৰু? আৰে দেউতাক নক'লে কেনেকে হ'ব? কিন্তু সন্ত্ৰাসবাদীকেইটা দেখোন পুলিচক ক'বলৈ দিয়াই নাই। আৰে আমি পুলিচক নক'লো হয় দেউতাকে ক'ম, দেউতাই নিদিলে আমি ক'ৰ পৰা দিম হা? মা আপুনি পাহৰি গ'ল নেকি দেউতা যে এজন পুলিচ বুলি? এই হ'ব হ'ব থৈ, এইবোৰ মোৰ কিবা মাকে মাথা কাম দিয়া নাই। হ'ব তই পেটে কাম শিকিবিচোন, ৰ'ব ৰ'ব দেউতা আহিলে কৰক। আরে তোমালোকে ইমান থর লাগি কিয় চাই আছা? হে কিয় চাই আছা? মই অথনি পা চাই আছো তোমালোকক, তোমালোকে কথা চথা কোৱা নাই, আকে মুখ মিলি চাই আছা যে। অ আ আ হে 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 সমা সকলো হে। আরে কি হছে বুঝাই তো কোৱা। হ শুনক তেনে হলে। কি সন্ত্রাসবাদী আহি পুলিশৰ ঘৰত ধন দাবী দিব আহিছে? ইমান হাহকল হিহতৰ, ইমান হাহকল। ৰ কিহতক মই দি আছো, কেতিয়া আহিম বুলি কৈছিল হিহতে পইচা নিবলে? কাইলৈ ৰাতি 2টা বজাত। হ'ব হ'ব দিয়া, তোমালোকে বেছি চিন্তা কৰি নাথাকিবা, সিহঁতে একো কৰিব নোৱাৰে। পুলিচৰ ঘৰত সিহঁতে ধন দাবী দিবলৈ আহে, একো চিন্তা নাই। বলা বলা দিয়া, ভাত খাওঁ গৈ, বলা বহুত ভোক লাগিছে। মই তোমালোকক যি কৰিবলৈ দিওঁ কাইলৈ সেইটো কৰিবা হা, বলা বলা দিয়া। ঠিক আছে দেখোন, মানে আপুনি 2টা বজালৈকে ৰখি আছে আমাৰ কাৰণে? পিছে পইচাটো ৰেডি হ'লনে? ছাৰ আপুনি একো চিন্তা নকৰিব, আপোনালোকে পাই যাব 1 কোটি টকা। হয় নেকি? ভাল কথা ভাল কথা, আপোনালোকৰ নিচিনা কিন্তু মানুহ পাবলৈ নাই দেই এইখন পৃথিৱীত। ধন দাবী কৰিছোঁ আৰু আপোনালোকে হাঁহি ফুটিয়ে ধন দিব লৈছে, ভাল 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 ভাল। হাঞ্চাপ ছাৰ আপুনি, আৰে বৰুৱা আপুনি কি কৰি আছে? হেৰি ইহত কিটা মানে আপুনি চিনি পায়? ইহত কিটা আমাৰ ধন দাবী দিব আহিছিলে, কালি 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 1 কোটি টকা ইহত কিটা আমাৰ ধন দাবী দিছে। কি বলুৱা, আপুনি মানে ভুয়া সন্ত্ৰাসবাদী, আপুনি মানে নকলি সন্ত্ৰাসবাদী? মানে ছাৰ, তাৰ মানে বলুৱা আপুনি পুলিচ হৈ মিছা সন্ত্ৰাসবাদী ভুয়া সন্ত্ৰাসবাদী হ'ব আহিছে। সন্ত্ৰাসবাদীৰ নামত আপুনি ধন দাবী কৰে আৰু ধনখিনি আপোনালোকে পায়, কিন্তু বদনাম হয় সন্ত্ৰাসবাদীসকলৰ। আপুনি কিমান ডাঙৰ ক্ৰাইম কৰিছে এবাৰ আপুনি ভাবি চাইছে? সঁচাকে ছাৰ বহুত ভুল কামেই কৰি দিলোঁ দিয়ক, এবাৰলৈ মাফ কৰি দিয়ক ছাৰ। এইবিলাক কথা আৰু বেলেগক নক'ব, আমি বেলেগৰ পৰা যিমান টকা ধন দাবী কৰি লৈছিলোঁ সেইখিনি আমি ঘূৰাই দিম ছাৰ। নাই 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 নাই, আপোনাক মই কেতিয়াও মাফ কৰি দিব নোৱাৰোঁ। মোৰ পৰা আপুনি পেষ্টলটো লৈ আহে কেতিয়াবা, মই আপোনাক বহুত বিশ্বাস কৰিছিলোঁ। আকৌ সেই পেষ্টলটো লৈ আপুনি সন্ত্ৰাসবাদী নামত আমাৰ ঘৰতে ধন দাবী কৰিব আহে আৰু বেলেগৰ পৰা যে কিমান কি কি টকা লৈছে, নাই নাই নাই, আপোনাক জেলত ভৰাবই লাগিব। মানে ছাৰ আমি মানে ৰেহাই নাপাম? আপোনাক মই কেতিয়াও ৰেহাই দিব নোৱাৰোঁ। আপোনাৰ নিচিনা পুলিচে যেতিয়া সন্ত্ৰাসবাদীৰ নামত বেলেগৰ পৰা টকা দাবী কৰিব পাৰে তেনেহ'লে অন্য মানুহে কৰিব, গতিকে আপোনাক শাস্তি দিবই লাগিব আৰু আপুনি শাস্তি পাবই লাগিব। মাকা, এইটো ঘৰ যদিহে আপোনাৰ বুলি জনা হ'লে নহয় ছাৰ, আপোনাৰ পেষ্টুল লৈ আপোনাৰ ঘৰত মই কেতিয়াও ধন দাবী কৰিবলৈ নাহিলোহেঁতেন, এতিয়া ফচিলোনে? ইমানে ভাগ্য বেয়া আছিল আমাৰ। মাকা এই হ'ব দিয়ক, আপোনাৰ এই ফকতে লেকচাৰ বন্ধ কৰক এতিয়া আহক। আপুনি এতিয়া কিমান দিন জেল খাব কোনো ঠিক নাই, মই এনেকুৱা ধাৰা লগাম নহয়, আপোনাক ফচাই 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 জেলতে মৰাম, আহক। হে প্ৰভু, বন্ধুসকল আপোনালোকে দেখিলেনে দেখিলেনে, চাকচোন চাক, সেই পুলিচ কেইটা আমাক কেনেকৈ সন্ত্ৰাসবাদীৰ নামত পইচা ধন দাবী কৰিব আহিছে। এতিয়া ঠিক চাই জল দিব লাগে, জল দিব লাগে সিহঁতক, তাতে ফাঁচি দিব লাগে সিহঁতক। পুলিচ